গেছত কেনেকৈ কৰিম এইটো ভিডিঅ' মই দিম, পিছত দিম। এতিয়া গেছত কৰিবলৈ হ'লে কি কৰিব লাগিব? 36 ঘণ্টা চলিব। তেলত চলালে মানে ধৰক 1200 টকাত 36 ঘণ্টা চলাব পাৰিব। তো 1200 টকা পেট্ৰল কিনিলে ধৰক 12 ঘণ্টাহে চলিলে। বন্ধুসকল, মই সঞ্জিত আজি আপোনালোকৰ কাৰণে বহুত ইঞ্জিন লৈ আহিছোঁ। চাৰ্চি চিফাং পাৱাৰ টিলাৰ লৈ আহিছোঁ, কেমকো পাৱাৰ টিলাৰ লৈ আহিছোঁ, VWS পাৱাৰ টিলাৰ মানে VSC পাৱাৰ টিলাৰ একেখনেই হয়। আৰু লৈ আহিছোঁ আপোনালোকৰ চিটি পাম্প লৈ আহিছোঁ, আৰু ইণ্ডো মাৰ্চেল ইঞ্জিন লৈ আহিছোঁ, আৰু কি হণ্ডা ইঞ্জিন লৈ আহিছোঁ। আজি এই ইঞ্জিনকেইটাত কিমান নজেল ইনজেক্টৰ কিমান প্ৰেছাৰ দিব লাগে তাৰ বিষয়ে আজি আপোনালোকক আলোচনা কৰা হ'ব। আৰু ভিডিঅ'টো আপোনালোকে অলপো স্কিপ নকৰিব, স্কিপ কৰিলে বুজি নাপাব। শেষলৈকে চাবলৈ চেষ্টা কৰিব। যদি ভিডিঅ'টো ভাল লাগে যিমান পাৰে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। আৰু আপোনালোকে কমেণ্ট বক্সত জনাব আপোনালোকৰ ঘৰত কি পাৱাৰ টিলাৰ আছে আৰু কি সমস্যা হৈ আছে তাৰ বিষয়ে মোক কমেণ্ট বক্সত জনাব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি মানে কি এতিয়া মেচিন বনাওঁ, বহুতে কমেণ্ট কৰি জনাই আছে আমাক আমি কি মেচিন বনাওঁ, কি মানে ডিজেল ইঞ্জিন বনাওঁ, তাৰ বিষয়ে আজি আপোনালোকক ভালদৰে দেখাম। আপোনালোকে মানে ধৰক ভালদৰে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবলৈ চেষ্টা কৰিব। আমি এতিয়া কি বনাওঁ কৈ দিছোঁ আপোনালোকক। এতিয়া এইটো হৈ গ'ল আপোনালোকৰ কি হ'ল, এইটো কেমকো ইঞ্জিন হয় নাই? কেমকো ইঞ্জিনত কি বহি গ'ল এইটো, ইয়াৰ গিয়াৰ বক্সটো কি হৈ গ'ল, খাজানা। এতিয়া আমি ইয়াৰ কেমকো ইঞ্জিনো বনাওঁ আমি, আপোনালোকে চাব পাৰে। তাৰমানে কি হ'ল আপোনালোকক দেখাই দিছোঁ কি ইঞ্জিন বনাওঁ আমি। তাৰপৰা আমি বনাওঁ চিফাঙৰ বনাওঁ, আমি এনেকৈ বহাব পাৰি। তাৰমানে আপোনালোকৰ খাজানাৰ লগত আমি কেমকো ইঞ্জিন বহাই থৈছোঁ। এইটো কিন্তু গিয়াৰ বক্সটো কেমকো নহয় দেই। তাৰপিছতে কি হৈ গ'ল আপোনালোকৰ, এইটো হ'ল চিফাং ইঞ্জিন, চিফাঙৰ বনাওঁ আমি। অলৰেডি এইখিনি বনাই থৈ দিয়া আছে আমাৰ। যদি বেয়া হয় আপোনালোকক আকৌ নেক্সট ভিডিঅ' মোৰ দিয়া আছে, আপোনালোকে চাব পাৰিব। এইখন চিফাং আছে, আপোনালোকে চাব পাৰিব। 12 এখন 15 দেই এইকেইখন। তাৰপিছত আমি এতিয়া VWS মানে এখন মিটছুবিছি বুলি কয় এখন পাৱাৰ টিলাৰ। এখন 120 DI বুলি কয়, VSC 120 DI বুলি কয়, বহুতে মিটছুবিছি বুলি কয়, আৰু কিছুমানে VWS পাৱাৰ টিলাৰ বুলি কয়। এইখন আপোনালোকক অলপমান কিবা এটা মই দেখাই দিম। গোটেইটো ভিডিঅ'টো দীঘল হ'বৰ কাৰণে অলপ কিবা এটা দেখাই দিম আপোনালোকক। মানে ধৰক গোটেই ইঞ্জিনটো দেখাব নোৱাৰিব পাৰোঁ, অলপ দেখাই দিম আপোনালোকক। তাৰপিছত হৈ গ'ল আপোনালোকৰ এইটো হৈ গ'ল আপোনালোকৰ হণ্ডা ইঞ্জিন। এইটো হৈ গ'ল CD পাম্প। এইটো ইঞ্জিন মানে বনোৱা মানে দিয়া আছে ভিডিঅ' অলৰেডি, চাব পাৰিব আপোনালোকে। তাৰপৰা এইটো হৈ গ'ল আপোনালোকৰ ইণ্ডো মাৰ্চেল মেচিন। ইণ্ডো মাৰ্চেল আপোনালোকে এইটো চাব পাৰে। এইটো ইঞ্জিনো আমি বনাওঁ, এইটো ইণ্ডো মাৰ্চেল হয়। আৰু বহুত বনাওঁ, খালি গোটেইখিনি ইঞ্জিন ইয়াততো নাই, আমি যিমানখিনি আছে দেখাইছোঁ। আপোনালোকে ফেন এনেকৈ লগাব পাৰে। ধৰক আগৰ পুৰণা মানে কি হ'ল, যিবোৰ মেচিন আহিছিলে, ধৰক ৱাটাৰ পাম্প আহিছিলে, ৱাটাৰ পাম্পৰ যিটো মানে এইটো পাম্পৰ এইটো বস্তু আপোনালোকে পাৱাৰ টিলাৰ লগত কানেকশ্যন কৰি মেলি আপোনালোকে এইটো চলাব পাৰে এনেকৈ কম খৰচত। যদি এই পাম্পটো যদি আপোনালোকৰ ঘৰত আছে পুৰণা, এতিয়া আপোনালোকে এই পুলিটো কিনিব লাগিব। পুলিটো লগাই আপোনালোকে পাৱাৰ টিলাৰ লগত কানেকশ্যন কৰি মেলি পানী সিঁচিব পাৰিব, ঘৰতে সিঁচিব পাৰিব ধুনীয়াকৈ, কোনো টেনশ্যন নাই। এতিয়া আমাৰ মানে কি হ'ল, এই মেকানিক মানে কি হ'ল নতুনকৈ শিকাই আছোঁ। এইকেইজনৰ মানে কি হ'ল আজি এবছৰমান হৈছে, প্ৰায় শিকিব পাৰিছেগৈ আৰু শিকি আছে এতিয়া, প্ৰায় শিকি আছে, খুলি আছে কিবাকিবি। এইটো ইঞ্জিন আজি বনোৱা হ'ব। এইটো ইঞ্জিনত মানে কি হ'ল, ইয়াৰ মানে গোটেই ইঞ্জিনটো ফুল ইঞ্জিন বনোৱা হ'ব। ইয়াত নতুন কেংচাপ বহোৱা হ'ব ইয়াত আজি। আপোনালোকে চাই থাকিব ভিডিঅ'টো, আৰু বুজাই দিম অলপমান, যিমানখিনি পাৰোঁ বুজাই দিবলৈ চেষ্টা কৰিম মই। আৰু আছে আমাৰ মানে কি হ'ল, আমি ৰাইচ মিলো বনাওঁ। আমি ৰাইচ মিলৰ কাৰণে আমি দেখাই দিছোঁ ভিডিঅ'টো আপোনালোকক। মানে গোটেইখিনিতো যিমানখিনি এতিয়া আমি ইয়াত এতিয়া ৰানিং হৈ আছে, আমাৰ কামবিলাক ইয়াত ৰানিং হৈ আছে। এইখিনি মানে বনাবলৈ অহা পাৱাৰ টিলাৰ, এইখিনি বনাই মেলি কমপ্লিট 3খন হৈ গৈছে। কেমকো ইঞ্জিনটো হৈ গৈছে, কেমকোৰ লগত মানে খাজানা মানে গিয়াৰ বক্সটো বহি আছে। তাৰপিছত মানে চিফাং পাৱাৰ টিলাৰখনটো হৈ গৈছে। তাৰপিছত আপোনালোকৰ মানে এই বাকী চিফাং এখনো হৈ গ'ল। তাৰপৰা এইখন এতিয়া আজৰি কৰি দিব লাগে আমি। আপোনালোকে মানে চাই থাকিব, আমি লাহে লাহে আপোনালোকক দেখাম। এই যিটো CD পাম্প, আপোনালোকে CD পাম্পৰ মানে এইটো বনাবলৈ বাকী আছে। এইটো হৈ গৈছে, বনাই হৈ গ'ল অলৰেডি, আৰু ইয়াৰ আকৌ বনোৱা হৈ গ'ল। মানে এতিয়া ধৰক সিঁচিব পাৰিব পানী, মানে ধৰক ধুনীয়াকৈ লগাব পাৰিব পানী, এই মানে পুখুৰী চুখুৰী সিঁচিব পাৰিব। এই দুইটা হৈ গৈছে, খালি CD পাম্পটো বাকী আছে বনাবলৈ। আৰু আমাৰ ধৰক আৰু দুটা বস্তু মানে দুটা আমাৰ ইঞ্জিন পৰি আছে। এই ইঞ্জিনকেইটা আমি দেখাই দিছোঁ আপোনালোকক দেই। ইঞ্জিন আৰু আছে দুটা বনাবলৈ, এইকেইটা আপোনালোকে চাব পাৰিব। এইকেইটা মানে কি হ'ল, এনেকৈ আছে, পৰি আছে, বহুত দিনৰ পৰি আছে। এইটো হৈ গৈছে 5 HP ডিজেল ইঞ্জিন হৈ গ'ল আপোনালোকৰ ৰাইচ মিল। এইটো বনাবলৈ বাকী আছে, এইটো বনাম আমি লাহে ধীৰে। আৰু এইটো হৈ গ'ল চিফাঙৰ ইঞ্জিন হৈ গ'ল, অকল ইঞ্জিনটো বনাবলৈ বাকী আছে। এইটো চাব আপোনালোকে, পিছত আমি বনাই দিম। আপোনালোককো শিকাম মই কেনেকৈ বনাব লাগে। তাৰপিছত মানে কি হ'ল, আৰু এটা কথা আপোনালোকৰ ডাঙৰ কথা এটা হৈ গ'ল। ইয়াত মানে কি হ'ল, আপোনালোকৰ পেট্ৰলৰ কাৰণে মানে কি হ'ল, পেট্ৰল আৰু কেৰাচিনো আছিলে আগতে এই ইঞ্জিনটো। আপুনি এতিয়া কিহত কৰিম বুলি কৈছে, এইটো গেছত কেনেকৈ কৰিম এইটো ভিডিঅ' মই দিম, পিছত দিম। এতিয়া গেছত কৰিবলৈ হ'লে কি কৰিব লাগিব, 36 ঘণ্টা চলিব। তেলত চলালে মানে ধৰক 1200 টকাত 36 ঘণ্টা চলাব পাৰিব। তো 1200 টকা পেট্ৰল কিনিলে ধৰক 12 ঘণ্টাহে চলিলে। 36 ঘণ্টা চলাব পৰা কেপাচিটি ইয়াত বনাব পৰা হয় বুলি।
ঠিক আছে, এইটো আপোনালোকে নেক্সট ভিডিঅ'ত মই দেখাম আপোনালোকক কেনেকৈ গেছত এইটো চলিব। 36 ঘণ্টা মানে গেছত চলিব। এইখনৰ এতিয়া যিখন মানে VWS পাৱাৰ টিলাৰ মানে মিটছুবিছি বুলি পাৱাৰ টিলাৰ বুলি কয়, বহুতে মানে VST 120 DI বুলি কয়। মানে ইয়াৰ মানে কি হ'ল ডিফাৰেঞ্চটো VST 130 DI লগত ডিফাৰেঞ্চটো কি হৈ গ'ল, ইয়াৰ কেচিংটো অলপ বেলেগ আছে। তাৰপিছত মানে কি হ'ল আপোনালোকৰ ধৰক বাকী বস্তু একদম কানেক্টিংডাল একেই হ'ব। আপোনালোকৰ যিটো কেংচাপডাল আনিছোঁ আমি এতিয়া VSTটো খাব একেডালে খাব। আৰু ইয়াত যিটো কানেক্টিং ৰড বুলি কয় মানে কানেক্টিং ৰডডাল একেই থাকিব আপোনালোকৰ। মানে ইয়াৰ গিয়াৰ বক্সটোতো ছেইম হয়, ইয়াৰ গিয়াৰ বক্সটো খালি মানে কি হ'ল একদম অল্ড মডেলটো আছে 54 CM, এইটো 60 CM লিখা আছে 54 CMৰ গিয়াৰ বক্সৰ যিডাল VST মানে এইটো কমপ্লিট মানে VST গিয়াৰ বক্সটোৱে হয়। এইটো আপোনালোকৰ মানে কি হ'ল VST 120 130 দিয়ে ইয়াৰ ডিফাৰেঞ্চটো মানে কি দেই। আপোনালোকৰ মানে কি হ'ল ইয়াৰ খালি ইয়াৰ যিটো আপোনাৰ ধৰক যিটো মোবাইল ফিল্টাৰটো কি হ'ল আজিকালি 130খনৰ গোল কৰি দিলে বস্তুটো মানে কি হ'ল ধুনীয়া কৰি দিছে চাকনিটো। আগৰ চাকনিটো এনেকুৱা আছিলে VWS পাৱাৰ টিলাৰ। তাৰপিছত কি হ'ল আপোনালোকৰ কেচিংটো বেলেগ থাকিব, ইয়াৰ হেডৰ ফাংচনটো অলপ বেলেগ আছে। আৰু ইয়াৰ যিখিনি ব্ৰেং থাকিব আপোনাৰ 6205 বেং বেলেঞ্চাৰ বেং যিটো ইয়াত 6205 ইয়াত থাকিব, আৰু ইয়াত থাকিব যিটো 6205 বেং হয় এইকেইটা একেই খাব আপোনাৰ VSTখনৰ লগত একেই। আৰু ইয়াত থাকিব 6208, ইফালে 6208, এইকেইটা একেই বেং হয় আপোনাৰ VST 130 দিয়া আৰু 120 দিয়া একেইটো হ'ব। আৰু ৰেডিঅ'টাৰটো একেই হয় আপোনালোকৰ মানে কি হ'ল আগতে মানে অলপ বেলেগকৈ বনাইছিলে, আজিকালি মানে ৰেডিঅ'টাৰটো আপোনালোকে VSTখনো লগাব পাৰিব VWSত। ইয়াত টেনশ্যন পুলি এইটো যিটো টেনশ্যন পুলি এইটো একেই হয়, আপোনাৰ ফেনখনো একেই হয়, গোটেই প্ৰায়খিনি বস্তু একেই হয়। ইয়াত ডিফাৰেঞ্চখিনি মই আৰু এটা ভিডিঅ' আপোনালোকক ভালদৰে বুজাই দিম। আৰু এটা কথা কি হ'ল কানেক্টিঙৰ যিটো বুজ মানে যিটো বুচিং বুলি কয়, কিছুমানে বুচিং বুলি কয়, বুজ বুলি কয়, কিতাপত বুজ বুলি লিখা থাকে। আৰু এইটো মানে কি হ'ল আপোনালোকে ধুনীয়াকৈ ফুটাটো মিলাই মেলি লগাব লাগে। আৰু এইটো ঘৰতে বনাই ল'ব পাৰি। বহুতে মানে গেৰেজত নিয়ে এই ফুটাটো এনেকৈ মিলাই ল'ব লাগে। বহুতে মানে কি এই বস্তুটো বনাবলৈ গেৰেজলৈ নিয়ে, এইটো বৰ সাধাৰণ কথা হয়, মানে বনাবলৈ ইমান টান নহয়। বহুতে মানে এইটো নবনায়, এইটো নবনোৱাকৈ থাকিব আপোনালোকে। এইটো যদি লুজ হৈ থাকে তেতিয়া আপোনালোকৰ ৰিংখিনি এই দুটা এনেকৈ মিলাব লাগে। এই মানে কি ৰিংখিনি বেছি দিন নাযাব আপোনালোকৰ, এই বস্তুটো চেঞ্জ কৰি দিব লাগে যদি পিষ্টনটো ঢিলা হৈ থাকে আপোনালোকৰ। আৰু অলৰেডিটো কানেক্টিঙৰটো ভিডিঅ' মোৰ দিয়া আছে, যদি কানেক্টিঙৰ যদি কিবা যদি অসুবিধা পাইছে বুজাত তেতিয়া আপোনালোকে ভিডিঅ'টো গৈ চাই ল'ব আপোনালোকে। মোৰ ভিডিঅ' অলৰেডি বহুত দিয়া আছে। এতিয়া ইয়াত যিকেইটা ধৰক বল বেং খাব, বল বেং আগৰ বল বেং আহিছিলে, আজিকালি ৰুলাৰ বেং আহি গ'ল VSTবিলাকত। কোনো কথা নাই, আপোনালোকে ৰুলাৰ বেঙৰ লগাব পাৰে এখনত, একো টেনশ্যন নাই। খালি ৰুলাৰ বেঙৰ অলপ দামটো বেছি হয়। ইয়াত 6110 বেং খাব। মানে কি ৰুলাৰ বেং যদি লগাই আপোনালোকৰ ৰুলাৰ বেং লগাওঁতে অলপমান মানে মন কৰিবলগীয়া কথা হয়। ৰুলাৰ বেং মানে কি হ'ল আপোনালোকে ভুল নকৰিব, ৰুলাৰ বেং লগালে মানে সোঁহাত বাঁহত বেলেগ বেলেগ থাকে। বল বেঙত লগালে আপোনালোকৰ কোনো টেনশ্যন নাই। 6010 বেং VSTটো খাব, VWSটো খাব। আপোনালোকে বল বেং লগোৱাসকলে যিখন নতুনকৈ শিকি আছে সেইসকলে মানে কি হ'ল ৰুলাৰ বেং লগালে মানে মন কৰি লগাব আপোনালোকে। ৰুলাৰ বেংটো মানে সোঁহাত বাঁহত বেলেগ বেলেগ থাকে। আৰু ইয়াৰ ডিফাৰেঞ্চ হৈ গ'ল কেমডাল অলপ বেলেগ থাকে। ইয়াৰ VSTৰ লগত কেমডাল নিমিলিব। ইয়াৰ মানে ডিফাৰেঞ্চটো কি হৈ গ'ল VWSত, ইয়াৰ লাইনাৰটো হৈ গ'ল 92 mm। যিটো লাইনাৰ বুলি কৈছোঁ, এই লাইনাৰটোৰ কথা কৈ আছোঁ। লাইনাৰটো 92 mm হয়, VSTখনৰ 95 mm হয়। মানুহতে কি হ'ল এজনে কমেণ্ট কৰিছিলে কেমকো কপুৰটা পাৱাৰ টিলাৰ কমেণ্ট কৰিছিলে যে ফুল স্পীড হৈ গৈছিলে বুলি কৈছে। যে তেওঁ কৈছে যে পাম্পটো মানে ৱাছ কৰিছিলে বুলি কৈছে। পাম্পটো এনেকুৱা বস্তু নহয় আপোনালোকে ঘৰতে মানে ৱাছ নকৰিব, কাৰণ মানে জনা মানুহে ৱাছ কৰিব দিব। যিবিলাক মেকানিকে ভালকৈ জানে তেওঁলোকক ৱাছ কৰাবলৈ বিচাৰিব আপোনালোকে। কাৰণ যেতিয়া পাম্পটো ৱাছ কৰি দিব আপোনালোকে যদি ভিতৰৰ এলিমেণ্টটো যদি আপোনালোকৰ যদি এডজাষ্ট নহয়, তেতিয়া মানে কি হ'ল আপোনালোকৰ ফুল স্পীড ল'ব মানে কি হ'ল ষ্টাৰ্ট বন্ধ কৰিব নোৱাৰোঁতে মানুহজনৰ পাইপ খুলিবলগীয়া হৈছে বুলি কৈছে। ধৰক ডিজেল পাইপ খুলিছে নতুবা কি হ'ল নজেল পাইপডাল খুলিছে, এই নজেল পাইপডাল খুলিছে। সেইটো কাৰণে আপোনালোকে ভুল নকৰিব, পাম্পটো ভিতৰত আপোনালোকৰ গণ্ডগোল লাগিব পাৰে, সেইটো কাৰণে ফুল স্পীড ল'ব পাৰে। আপোনালোকে নহ'লে গভৰ্ণৰো মন কৰিব লাগিব, গভৰ্ণৰটো যদি কিবা প্ৰব্লেম হ'লেও ফুল স্পীড লয়। কাৰণ গভৰ্ণৰ নহয় বুলি মই কেলৈ ভাবিছোঁ, পাম্পটো ৱাছ কৰাৰ পিছতে সেই মানুহজনৰ মানে ফুল স্পীড লৈছে, সেইটো মন কৰিব আপোনালোকে। পাম্পটো আপোনালোকে য'তে ত'তে কাম নকৰিব পাম্পৰ কামটো। আৰু এজনে কমেণ্ট কৰিছিলে যে কেমকো পাৱাৰ টিলাৰ মানে কি পাম্পত কিমান প্ৰেছাৰ দিব লাগে। এইখনো গৈছে আপোনালোকৰ অল্ড মডেল পাৱাৰ টিলাৰ, মানে কেমকো পাৱাৰ টিলাৰ হয়। কেমকো পাৱাৰ টিলাৰ অল্ড মডেলখনত 150 মানে প্ৰেছাৰ দিব লাগে। মানে যিটো নজেল এইটো নজেল হৈ গ'ল। এই নজেলটো যদি DI মডেল যিটো থাকে সেইটো 200 মানে প্ৰেছাৰ দিবলগীয়া হয়। এইটো এতিয়া অৰিজিনেল মানে লাগি আহিছে, এইটোতো অল্ড মডেলৰ হয়, এইটো 150 প্ৰেছাৰ দিব লাগিব নজেলটো। আৰু এজনে সেই কমেণ্ট কৰাৰ কাৰণে মই কথাটো কৈ দিলোঁ। পাম্পৰ মানে কি হ'ল তেওঁ বুজি নাপালে, মই ইয়াত লিখি দিছিলোঁ মানে অল্ড মডেল নিউ মডেল বুলি। অল্ড মডেলটোত মানে কি হ'ল আপোনালোকে 150 দিব আৰু নিউ মডেলটোত 200 দিব লাগে। কেমকো পাৱাৰ টিলাৰ কথা কৈ আছোঁ মই। এই পাৱাৰ টিলাৰখনত মানে কি হ'ল ইনজেক্টৰ যিটো নজেলৰ মানে ইনজেক্টৰ যিটো প্ৰেছাৰ ইয়াৰ হৈ গ'ল 150 160। আপোনালোকে ইনজেক্টৰ আৰু এটা কথা কৈ দিছোঁ, ইয়াত যিখন চিফাং এইখনো 150 দিব লাগে প্ৰেছাৰটো। এইখন হৈ গৈছে খালি এইখনত আপোনালোকে 200 দিব লাগিব, যিটো নজেল ইনজেক্টৰ প্ৰেছাৰটো। এখন 15 এখন 12, সেইটো মন কৰিব আপোনালোকে।
নজলৰ কথা মানে বহুতে সুধি থাকে, সেইকাৰণে কৈ দিছোঁ আপোনালোকক। আজি মই এতিয়া গোটেই ট্ৰেক্টৰবিলাক এনেকৈ পাওঁতে মই দেখাই দিছোঁ আপোনালোকক। আপোনালোকে মানে বহুতে সুধি আছে যে কিমান প্ৰেছাৰ দিব লাগে নজলৰ। আপোনালোকে মন কৰিব এইটো নজল, এই নজলটোৰ কথা 150। আৰু যিটো DI মডেল থাকিব এনেকুৱা থাকিব কেমকোখনত বা এই কেমকোখনত এনেকুৱা মানে নজল থাকিব, সেইটোত 200 দিব। আপোনালোকে মানে কি VWS পাৱাৰ টিলাৰ এনেকৈ মানে মোৰ দিয়া আছে অলৰেডি, ভিডিঅ'টো চাই ল'ব। ফুল ইঞ্জিন বনোৱা আছে, যিসকলে মানে নতুনকৈ চেনেললৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, নতুনকৈ অহাসকলে। মানে কি হ'ল আজি গোটেইটো দেখাব নোৱাৰোঁ, আমাৰ সময় অলপ কম আছে। মোৰ মানে ইঞ্জিন বনোৱা অলৰেডি দিয়াই আছে ভিডিঅ', আপোনালোকে চাই ল'ব। তাত ভালদৰে বুজোৱা আছে, ভালদৰে চাই ল'ব আপোনালোকে। লাহে লাহে চাব, ভালদৰে বুজি পাব, আপোনালোকে ঘৰতে বনাই ল'ব পাৰিব। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাবৰ বাবে আপোনালোকে সকলোৱে বহুত বহুত ধন্যবাদ।